টকীয়া ভেচলিনত মাত্ৰ ৩টা বস্তু মিক্স কৰি যদি ৰাতি শোৱাৰ আগত আপোনালোকে এই ক্ৰীমটো ব্যৱহাৰ কৰে, আপোনাৰ স্কিনখন গ্লাছৰ দৰে জিলিকিব। তাৰ লগতে আপোনাৰ স্কিনৰ পৰা ক'লা দাগ দূৰ হ'ব, স্কিনৰ পৰা পিগমেণ্টেশ্যন দূৰ হ'ব, স্কিনখন বগা উজ্জ্বল হ'ব। যদি আপোনাৰ স্কিনত সৰু সৰু ক'লা তিল পৰিছে, সেয়াও লাইট হ'ব। তাৰ লগতে আপোনাৰ স্কিনৰ পৰা বয়সৰ ছাপো দূৰ হ'ব। স্কিনখন একেবাৰে গ্লাছৰ দৰে জিলিকি থাকিব। মাত্ৰ প্ৰথম দিনাখন ব্যৱহাৰ কৰিয়ে আপোনালোকে ৰিজাল্ট দেখা পাব। ক্ৰীমটো লগোৱাৰ লগালগ মোৰ স্কিনখন কিমান বেছি গ্লাছৰ দৰে জিলিকিছে সেয়া আপোনালোকে দেখা পাইছেই। আপোনালোকেও এই ক্ৰীমটো বনাই ব্যৱহাৰ কৰিব, চাব বহুত ধুনীয়া ৰিজাল্ট পাব বহুত কম সময়ত। তাৰ লগতে মই আজি আপোনালোকৰ মাজলৈ এটা স্কিন হোৱাইটনিং আৰু ব্ৰাইটনিং ফেচ পেকো লৈ আহিছোঁ, যিটো মই বেচনেৰে বনাম। প্ৰথমত মই আপোনালোকক ফেচ পেকটো বনাই দেখুৱাম, তাৰপিছত মই আপোনালোকক ক্ৰীমটো বনাই দেখুৱাম, যিটো ৰাতি শোৱাৰ আগত আপোনালোকে ব্যৱহাৰ কৰিব লাগিব। আৰু মই ডেইলি আপোনালোকৰ মাজলৈ স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ হোম ৰেমেডিসমূহ আনি থাকোঁ। যদি আপোনালোকে চাই থাকিব বিচাৰে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজি ভিডিঅ'টো ক'ৰ পৰা চাই আছে সেয়া জনাবলৈ নাপাহৰিব, আৰু কেনেকুৱা পাইছে সেয়াও জনাব। আৰু এই ক্ৰীমটো বনাওঁতে বহুত সৰু সৰু টিপছ আছে। সেই টিপছসমূহ যদি আপোনালোকে ভালদৰে বুজি নাপায়, তেতিয়া আপোনালোকে ভালদৰে ক্ৰীমটো বনাব নোৱাৰিব। সেইটো কাৰণে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো চাব শেষৰলৈকে। প্ৰথমতে মই আপোনালোকক স্কিন হোৱাইটনিং আৰু ব্ৰাইটনিং ফেচ পেকটো বনাই দেখুৱাম। তাৰপিছতে মই আপোনালোকক ভেচলিনেৰে বনোৱা নাইট ক্ৰীমটো বনাই দেখুৱাম। ফেচ পেকটোৰ কাৰণে লাগিব আমাক বেচন, আৰু তাৰ লগতে লাগিব আমাক কেঁচা গাখীৰ। কেঁচা গাখীৰ আৰু বেচন আমাৰ স্কিনৰ কাৰণে বহুত বেছি ভাল হয়। আমাৰ স্কিনখন বগা উজ্জ্বল কৰাত সহায় কৰে, ক'লা দাগসমূহ দূৰ কৰাত সহায় কৰে, স্কিনখন একেবাৰে ভিতৰৰ পৰা চাফা কৰাত সহায় কৰে, স্কিনখন মইশ্চাৰাইজ কৰাত সহায় কৰে, বহুত বেছি ভাল হয়। স্কিনৰ পৰা ড্ৰাইনেছো দূৰ কৰে কেঁচা গাখীৰে। তাৰপিছত লাগিব আমাক মৌজোল, আৰু মৌজোলে আমাৰ স্কিনখনৰ পৰা ক'লা দাগসমূহ দূৰ কৰে, স্কিনখন মইশ্চাৰাইজ কৰে, স্কিনৰ পৰা ড্ৰাইনেছ দূৰ কৰে, স্কিনখন বগা উজ্জ্বল কৰে। এয়া দেখিছে নহয়, এচামুচ মই দি লৈছোঁ মৌজোল। তাৰপিছত লাগিব আমাক হালধি। ইয়াত আপোনালোকে কেঁচা হালধিও ব্যৱহাৰ কৰিব পাৰিব, নাইবা আপোনালোকে স্কিনত ব্যৱহাৰ কৰা যিটো হালধি পোৱা যায়, হালধিৰ গুড়ি, সেইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। মই অলপ কেঁচা হালধিয়ে ব্যৱহাৰ কৰিছোঁ। এয়া দেখিছে নহয়, এতিয়া প্ৰথমতে ভালদৰে এইখিনি মিক্স কৰি লৈছোঁ। আৰু এই পেকটো আপোনালোকে এবাৰ বনাই দুবাৰ তিনিবাৰলৈকে ব্যৱহাৰ কৰিব পাৰিব, মানে ফ্ৰিজত থৈ দিলে একো বেয়া নহয়। আপোনালোকে ফ্ৰিজত ৰাখি বহুত দিনলৈকে ৰাখি থ'ব পাৰিব। ফেচ পেকটো লগোৱাৰ আগত প্ৰথমতে মই মুখখন ধুই লৈছোঁ ফেচ ৱাছ কৰি ভালদৰে, আৰু আপোনালোকেও যি ফেচ ৱাছ ব্যৱহাৰ কৰে সেয়াৰে মুখখন ভালদৰে ধুই ল'ব। আৰু যদি আপোনালোকে এটা ভাল ফেচ ৱাছ বিচাৰি আছে, তেন্তে এইটো ব্যৱহাৰ কৰিব পাৰে। মই এইটোৱে ব্যৱহাৰ কৰোঁ, বহুত বেছি ভাল হয়। ডট&কি ভিটামিন C+E ছুপাৰ ব্ৰাইট ফেচ ৱাছ হয়। এই ফেচ ৱাছটোৱে আপোনালোকৰ স্কিনখন ড্ৰাইও নকৰে আৰু স্কিনখন বগা উজ্জ্বলো কৰে। লিংক বাৰু ডেছক্ৰিপশ্যনতে দি দিম। ফেচ ৱাছ কৰাৰ পিছত এতিয়া মই ভালদৰে গোটেই মুখখনতে ফেচ পেকটো লগাই লৈছোঁ। আৰু এই ফেচ পেকটো আপোনালোকে সপ্তাহত দুবাৰ ব্যৱহাৰ কৰিব। আৰু এই ফেচ পেকটোৱে আপোনালোকৰ স্কিনখন বগা উজ্জ্বল কৰাৰ লগতে আপোনালোকৰ স্কিনখনৰ পৰা পিগমেণ্টেশ্যনো দূৰ কৰিব। যদি আপোনালোকৰ স্কিনত সৰু সৰু ক'লা দাগ আছে, সেয়াও ভাল কৰিব। তাৰ লগতে সৰু সৰু তিল আছে যদি, নতুনকৈ আজিকালি বহুতৰে স্কিনত সৰু সৰু তিলৰ সমস্যা হোৱা দেখা গৈছে, সেয়াও আপোনালোকৰ দূৰ কৰিব, মানে লাইট কৰিব কালাৰটো তিলৰ। কাৰণ ইয়াত আমি কেঁচা হালধি ব্যৱহাৰ কৰিছোঁ, আৰু কেঁচা হালধিয়ে ক'লা দাগসমূহ দূৰ কৰাত বহুত বেছি হেল্প কৰে। ইয়াত দেখা পাইছে গোটেই মুখখনতে মই ভালদৰে লগাই লৈছোঁ। আৰু যিকোনো ফেচ পেকত আপোনালোকে যেতিয়া হালধি ব্যৱহাৰ কৰে, বহুত কমকৈ ব্যৱহাৰ কৰিব, নহ'লে মুখখন বৰ বেছিকৈ হালধীয়া হৈ যায়। এতিয়া মই এইখিনি আধা ঘণ্টা মুখত ৰাখি থ'ম। তাৰপিছত শুকোৱাৰ পিছত ঠাণ্ডা পানীৰে মুখখন ধুই ল'ম। আপোনালোকক মই ৰিজাল্ট দেখুৱাবৰ কাৰণে এনেদৰে দেখুৱাইছোঁ। দেখা পাইছে কিমান বেছি স্কিনখন মোৰ বগা উজ্জ্বল হৈছে এই ফেচ পেকটো লগোৱাৰ পিছতেই। বহুত বেছি ভাল হয়। স্কিনখন অলপো ড্ৰাই হ'ব নিদিয়ে, কাৰণ ইয়াত কেঁচা গাখীৰ আৰু মৌজোল দিয়া আছে। যিসকলৰ স্কিনত সৰু সৰু তিলৰ সমস্যা হৈছে, আপোনালোকে এতিয়াৰ পৰা এই ফেচ পেকটো ষ্টাৰ্ট কৰি দিয়ক ব্যৱহাৰ কৰিবলৈ। বহুত বেছি ভাল হয়, কাৰণ ইয়াত যিখিনি বস্তু দিয়া আছে সেয়াই আমাৰ স্কিনৰ পৰা ক'লা দাগসমূহ দূৰ কৰাত বহুত বেছি হেল্প কৰে। ফেচ পেকটো লগোৱা হৈ গ'ল। তাৰপিছত এতিয়া লগাম এই ক্ৰীমটো, আৰু ক্ৰীমটো লগোৱাৰ আগত কেনেদৰে বনাইছোঁ সেয়াটো আপোনালোকক দেখুৱাব লাগিব। আৰু ক্ৰীমটো বনাবৰ কাৰণে আমাক লাগিব কেঁচা হালধি, আৰু যদি আপোনালোকৰ ওচৰত কেঁচা হালধি নাই, তাৰো অপশ্যন দিম বাৰু, ভিডিঅ'টো চাই থাকক আপোনালোকে। আৰু কেঁচা হালধি আমাৰ স্কিনৰ কাৰণে বহুত বেছি ভাল হয়। স্কিনৰ পৰা ক'লা দাগ দূৰ কৰে, স্কিনখনৰ পৰা পিগমেণ্টেশ্যন দূৰ কৰে, স্কিনখন উজ্জ্বল কৰে। আৰু যদি আপোনালোকৰ ওচৰত কেঁচা হালধি নাই, আপোনালোকে স্কিনত ব্যৱহাৰ কৰা হালধিৰ পাউডাৰো ব্যৱহাৰ কৰিব পাৰিব। মই লিংক দি দিম বাৰু ডেছক্ৰিপশ্যনত, যদি আপোনালোকৰ ওচৰত নাই লৈ ল'ব পাৰিব। ইয়াত দেখিছে নহয়, কেঁচা হালধিডোখৰ মই এতিয়া ভালদৰে পিহি ল'ম। আপোনালোকে পেষ্টটো বনাই ল'ব পাৰিব। কেঁচা হালধিৰ ৰসখিনি আমাক লাগে, আপোনালোকে যেনেদৰে সুবিধা হয় তেনেকৈ উলিয়াই ল'ব। আৰু মই এনেদৰে ৰুকিয়ে উলিয়াই লৈছোঁ। ইয়াত দেখিছে নহয়, এইখিনি ৰুকি ল'লোঁ। তাৰপিছত ইয়াৰ ৰসখিনি চেপি উলিয়াই ল'ম।
ক্ৰীমখিনি বনাবৰ কাৰণে আমাক লাগিব এটা চিচা বটল। যদি আপোনালোকৰ ওচৰত এনেধৰণৰ চিচা বটল নাই, আপোনালোকে চিচাৰ বাতি ব্যৱহাৰ কৰিব পাৰিব। কিন্তু আপোনালোকে প্লাষ্টিকৰ বস্তু ব্যৱহাৰ নকৰিব, আৰু প্লাষ্টিকৰ বস্তু কি কাৰণে ব্যৱহাৰ কৰিব মনা কৰিছোঁ, সেয়া আপোনালোকে গম পাবই ভিডিঅ'টো চাই থাকিলে। সেইটো কাৰণে আপোনালোকে চিচা বটল নাইবা চিচা বাতিয়ে ব্যৱহাৰ কৰিব। আৰু দেখা পাইছে নহয়, মই অকণমান লৈছোঁ হালধিৰ ৰস। বহুত বেছি নহয়, 4-5 টোপাল মানহে লৈছোঁ হালধিৰ ৰস। আপোনালোকে এতিয়া জোখটো বুজি পাইছেই চাগে। আৰু এইটো লৈছোঁ 10 টকীয়াৰ ভেচলিন, যিটো আপোনালোকে এতিয়া জোখটো ধুনীয়াকৈ গোটেইখিনি বুজি পাই যাব। গোটেইটো দিম মই, মানে 10 টকীয়া ভেচলিনৰ গোটেই ভেচলিনখিনিয়ে ব্যৱহাৰ কৰিম। যিখিনি হালধিৰ ৰস লৈছিলোঁ তাতে দি লৈছোঁ ভেচলিনখিনি, আৰু তাৰপিছত এতিয়া আমাক লাগিব গ্লিচাৰিন। এই ক্ৰীমটোত যিকেইটা বস্তু মই ব্যৱহাৰ কৰিছোঁ, গোটেইকেইটা বস্তু আমাৰ স্কিনৰ কাৰণে বহুত বেছি ভাল হয়। স্কিনখন বগা উজ্জ্বল কৰে, স্কিনৰ পৰা পিগমেণ্টেশ্যন দূৰ কৰে, তাৰ লগতে স্কিনখনৰ পৰা ড্ৰাইনেছো দূৰ কৰে, স্কিনৰ পৰা ক'লা দাগো দূৰ কৰে। এয়া দেখিছে নহয়, মই 2 চামুচ দিছোঁ গ্লিচাৰিন, আৰু আপোনালোকেও 2 চামুচে দিব, মই যিটো জোখমতে দিছোঁ। আৰু আপোনালোকে যদি এটা ভাল গ্লিচাৰিন বিচাৰি আছে 100% পিয়'ৰ আৰু কেমিকেল ফ্ৰী, তেন্তে আপোনালোকে উইচকেয়াৰৰ এই গ্লিচাৰিনটো ব্যৱহাৰ কৰি চাব পাৰে। বহুত বেছি ভাল হয়, স্কিনতো ব্যৱহাৰ কৰিব পাৰিব, বডিটো ব্যৱহাৰ কৰিব পাৰিব, আৰু চুলিটো পাৰিব। তাৰপিছত মই ইয়াত ব্যৱহাৰ কৰিম ভিটামিন ই অইল, আৰু যদি আপোনালোকৰ ওচৰত ভিটামিন ই অইল নাই, আপোনালোকে ভিটামিন ই কেপচুল 2টা দি ল'ব। মই ইয়াত ভিটামিন ই অইল 2 চামুচ দিছোঁ, আৰু দুটা একে কামেই কৰে। মই সেইটো কাৰণে কৈছোঁ আপোনালোকক, যদি ভিটামিন ই অইল নাই, আপোনালোকে ভিটামিন ই কেপচুল 2টা দি ল'ব। আৰু এই ক্ৰীমটোৰ এতিয়া মেইন প্ৰচেছটো হৈছে, এই ক্ৰীমখিনি এতিয়া আমি গলাব লাগিব, যাতে গোটেইখিনি বস্তু ভালদৰে মিক্স হৈ যায়। গলাবৰ কাৰণে এটা পেনত মই গৰম পানী কৰি লৈছোঁ। ইয়াত দেখিছে নহয়, উতলি আছে পানীখিনি। আৰু উতলি থকা পানীখিনিৰ ওপৰতে মই চিচা বটলটো দি দিছোঁ, য'ত মই ক্ৰীমখিনি বনাব লৈছোঁ। ইয়াত দেখিছে নহয়, এইখিনি ভালদৰে মিক্স কৰি ল'লোঁ, গোটেইখিনি ধুনীয়াকৈ গলি গ'ল। গলি যোৱাৰ পিছতো আপোনালোকে 2 পৰা 3 মিনিট উতলিব দিব, যাতে কেঁচা হালধিৰ যিটো গোন্ধ সেইটো যায়গৈ। আৰু হালধিৰ কেঁচা ভাৱটো গ'লেহে আপোনালোকৰ ক্ৰীমটো সোনকালে বেয়া নহ'ব, বহুত দিনলৈকে যাব। আৰু দেখিছে নহয়, অলপ সময়ৰ পিছত এনেদৰে অলপ জমি আহিব যেতিয়া, আপোনালোকে চামুচখনেৰে ভালদৰে মিক্স কৰি ল'ব। এইখিনি মিক্স কৰিব লাগিব, কাৰণ হালধিখিনি মানে তলত থাকে, সেইটো কাৰণে এইখিনি মিক্স কৰিলেহে গোটেইখিনি ধুনীয়াকৈ মিক্স হৈ যায়, হালধিখিনি ধুনীয়াকৈ ক্ৰীমটোত মিক্স হৈ যায়। এয়া দেখা পাইছে নহয়, অলপ সময় মিক্স কৰাৰ পিছতে কিমান ধুনীয়াকৈ ক্ৰীমখিনি বনি গ'ল। আৰু আপোনালোকে এই ক্ৰীমটো যেতিয়ালৈকে শেষ নহয়, আপোনালোকে ব্যৱহাৰ কৰি থাকিব পাৰিব, একো বেয়া নহয়। আৰু এই ক্ৰীমটো আপোনালোকে ৰাতিহে ব্যৱহাৰ কৰিব, দিনত ব্যৱহাৰ নকৰিব। এইটো এটা নাইট ক্ৰীমহে হয়। ভালদৰে মুখখন ফেচ ৱাছ কৰি ধুই ল'ব, তাৰপিছত এনেদৰে গোটেই পেকটো মুখত লগাই ল'ব। আৰু ফেচ পেকটো আপোনালোকে সপ্তাহত 2বাৰ ব্যৱহাৰ কৰিব পাৰিব, আৰু এই নাইট ক্ৰীমটো আপোনালোকে ডেইলি ব্যৱহাৰ কৰিব পাৰিব। ক্ৰীমটো বনাবৰ কাৰণে যদি আপোনালোকৰ ওচৰত কেঁচা হালধি নাই, আপোনালোকে স্কিনত ব্যৱহাৰ কৰা হালধিৰ গুড়িও ব্যৱহাৰ কৰিব পাৰিব। আৰু যদি আপোনালোকৰ ওচৰত নাই স্কিনত ব্যৱহাৰ কৰা হালধিৰ গুড়ি, মই লিংক বাৰু ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাতে ক্লিক কৰি অৰ্ডাৰ কৰিব পাৰিব। আৰু ক্ৰীমটো লগাই আপোনালোকে 2 পৰা 3 মিনিট ভালদৰে মাছাজ কৰিব। এনেদৰে মাছাজ কৰিলে আপোনালোকৰ স্কিনত বয়সৰ চাপো নপৰে, আৰু স্কিনখন বগা উজ্জ্বলো হ'ব। ডেইলি ব্যৱহাৰ কৰক, চাব আপোনালোকৰ স্কিনখন একেবাৰে গ্লাছৰ দৰে জিলিকিব, স্কিনৰ পৰা পিগমেণ্টেশ্যন দূৰ হ'ব। যদি আপোনাৰ স্কিনত বহুত বেছি পিম্পলছ আছে, পিম্পলছৰ দাগ আছে, সেয়াও ভাল হ'ব, কাৰণ ইয়াত কেঁচা হালধি, ভিটামিন ই অইল দিয়া আছে। এই ক্ৰীমটো আপোনালোকে মুখৰ লগতে ওঠতো ব্যৱহাৰ কৰিব পাৰিব। আপোনালোকৰ ওঠ ফটাৰ সমস্যাও দূৰ হ'ব, তাৰ লগতে যদি আপোনালোকৰ ওঠযোৰ ক'লা পৰিছে, সেয়াও ভাল হ'ব, আপোনালোকৰ ওঠৰ পিগমেণ্টেশ্যন দূৰ হ'ব, বহুত বেছি ভাল হয়। হাত, ভৰি, গোৰোহা ফটা সকলোতে আপোনালোকে ব্যৱহাৰ কৰি আপোনালোকৰ সমস্যাসমূহ দূৰ কৰিব পাৰিব। আশা কৰোঁ আজি ভিডিঅ'টো চাই সকলোৱে ভাল পালে। আকৌ লগ পাম এটা নতুন ভিডিঅ'ত। আজি ভিডিঅ'টো ইমানতে ৰাখিছোঁ, বাই।